Hey, hokololo namaskar. Moi Seemae, moi channel Angels Mas blog lo hokoloke adorni janaisu. Aji ami ahisu mane NRL refinery ahisu. To abisu dekhise eple NRL er rasta. Kebatar dekha abisu already ki dekha or na jano kintu jiban khini paru refinery bhitor loke dekham abisu. Sa paru refinery khela ami. I said, look at Joanna, I'm going to go to the block. I'm going to go to the refinery and I'm going to go to the block. Oh,
অডিটোরিয়ামটোর নামটো কুঞ্জবন। এটা তোমার ডাঙর অডিটোরিয়াম আছে। হে গাইজ, এইটো রিফাইনারি কুঞ্জবন হয়, মানে জেগাডোখৰ কুঞ্জবন হয়। ইয়াত কিবা প্রোগ্রাম করে তেওঁলোকে চাওক। ইয়াত বোলে ভেকচিন দি আছিলে, সেইটো কাৰণে এখন লগাই থৈছে। ইয়াতে চাগে প্ৰগ্ৰাম হয় কিবা। হা, সবতছে ইম্পৰ্টেণ্ট কথা দেই আপোনালোকক জনাই দিওঁ, বহুত ধুনীয়া ধুনীয়া ফেন কেইখনমান আছে ইয়াত। এই কেইখন চাওক, দেখিছে ফেন এইখন কিমান কিমান ডাঙৰ ডাঙৰ ফেন। এইখন কোন গ'ল সেইখন? এইখন মানে হাৱা মানে গোটেইখনে পায় আৰু। ৰিফাইনেৰী ফেন হয়, স্পেচিয়েলি ৰিফাইনেৰী ফেন। মই কিন্তু ফাৰ্ষ্ট দেখিছোঁ দেই, আপোনালোকে কোনোবাই কোনোবাই দেখিছে কমেণ্ট ছেকশ্যনত জনাবচোন। এইখন ফেন ডাঙৰ আকৌ ন, বহুত ডাঙৰ, গোটেইখন হাৱা পাব। এইখন চিলড্ৰেন পাৰ্ক হয় দেই। উই লাবু, এইখন ৰিফাইনেৰীত চিলড্ৰেন পাৰ্ক হয়। চিলড্ৰেন পাৰ্কত আমি বিগ বিগবিলাকে উঠিব নোৱাৰোঁ। হেই, হাই, হোৱাটছ ইয়োৰ নেম? ওকে,
পাইছে লাইক শেয়ার সাবস্ক্রাইব সাবস্ক্রাইবটো কৰিব নাপাহৰিব এটো কৰিব আৰু কেনেবা পালে কমেন্ট সেকশনত জনাব তাৰপিছত দেখাছো আৰু কি পাৰিছো কি নাই এইফালে বাগান আছে এইবিলাক বাগান এইফালে গতিকে সাবস্ক্রাইবটো কৰিব নাপাহৰিব সেইটো কৰিব আৰু সকলোৱে আহিব চাব ৰিফাইনেৰী এনাৰেলখন কেনেকুৱা হয় ইয়াৰ আমাৰ গোলাঘাটৰ হয় সকলোৱে জানে যিহেতু তো আজিলে বাই শেষ কৰিলোঁ ভিডিঅ'টো ইয়াতে খতম কৰিলোঁ আৰু আৰু এতিয়ালৈ আমি ঘৰ যাওঁ আৰু ঠাণ্ডা লাগিছে 3টা বাজিলে সন্ধিয়া হ'ব হ'ল চ' আজি ঘৰ যাওঁ আৰু সকলোৱে বাই।